নিশ্চয়কৈ আচলতে মৰিয়নিত আজি পুৱাই এক অঘটন সংঘটিত হ'ল যি ঘটনাক লৈ আচলতে সমগ্ৰ অঞ্চলটোতে চাঞ্চল্যৰ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে যিহেতু মৰিয়নিৰ চেলেংহাট জাজি নদীৰ যি বালিখনত বালিৰ যি ডামপাৰৰ দৌৰাত্মত এগৰাকী মহিলাই আচলতে অকালতে মৃত্যু খাৱটি ল'বলগীয়া হ'ল পুৱাই পাত ভ্ৰমণৰ বাবে ওলাই আহিছিল মল্লিকা গগৈ দুৱাৰ নামৰ এগৰাকী মহিলা ওলাই আহিছিল আৰু এখন বালি পৰিবাহী যিখন এখন দামপাৰে দামপাৰে আচলতে খুন্দুৱাৰ ফলত থিতাতে নিহত হ'ল সেই মহিলাগৰাকী আৰু তাৰ পাছতে আচলতে উত্তপ্ত এক পৰিস্থিতিৰ সৃষ্টি হৈছে দেখিছে এনেদৰে যি বালিঘাট যি এই বালিঘাটত আচলতে যি অবৈধ বালিঘাট সেই বালিঘাটত এনেদৰে আচলতে এতিয়া ৰাইজে সমাগম কৰিছে ৰাইজ আহি উপস্থিত হৈছেহি আচলতে যি তীব্ৰবৰক্ষী বালি পৰিবাহী যিসমূহ ডাম্পাৰ দূৰত্ম দীৰ্ঘ দিনৰ পৰা অভিযোগ উখাপন হৈ আহিছিল যে ৰাইজক অতিষ্ঠ কৰি আহিছিল এনে সময়ত আচলতে এই ঘটনাই পুনৰবাৰ আচলতে ৰাইজক আচলতে সুবিধা কৰি তুলিছে বাইদেউ মই আপোনাক ওলাইছোঁ আজি পুৱাইছে বৰ ডাঙৰ দুখ লগা ঘটনা ঘটিত হৈছে কি ক'ব দুখ লগা মানে কি একেলগে আমাৰ আমাৰ লগত থকা মেলা ল'ৰা এনেকুৱা হৈছে এতিয়া তেওঁ ৰাতিপুৱা অকণমান মানুহগৰাকী অকণমান অসুখী আহে সেইকাৰণে ৰাতিপুৱা খোজকাঢ়িবলৈ যায় তেওঁ বেছি দূৰলৈও নাযায় অলপ যায় ঘূৰি আহে কিন্তু আজি মানে দুৰ্ভাগ্য তেওঁ ইমান নিজৰ ছাইডতে আহি আছে কিন্তু গাড়ীখনৰ মানে এনেকুৱা অৱস্থাত আহিছে তেওঁ খায়ে আহিছেনে কি নে ক'ব নোৱাৰি দোকানৰ পিয়ালিয়েদি আহি দোকান ভাঙিয়ে আহি মানে মানুহগৰাকীক খুন্দিয়াই থৈ গৈছে একদম নিজৰ ছাইডত একেবাৰে বোলে ৰাস্তাৰ মাজত বা অকণমান ছাইডত হোৱা হ'লেও নহয় একেবাৰে ছাইডত আৰু অলপ যোৱা হ'লে হয়তো তেওঁ মানে জেওৰাত হেৰি কৰেগৈ মানুহগৰাকী মল্লিকা গগৈ দুৱাৰা মল্লিকা গগৈ দুৱাৰ আমাৰ লগৰেই হয় আমাৰ লগতে থাকে কি ক'ব বাইদেউ আচলতে খুব পোৱা এটা এটা খুব দুখ লগা ঘটনা সংঘটিত হৈছিলে আচলতে কাৰ দুখ বুলি ক'ব এই ক্ষেত্ৰত এই ক্ষেত্ৰত গাড়ীখনৰ দুখ কাৰণ কেলৈ গাড়ীখন ড্ৰাইভাৰ একেটাই কথা ড্ৰাইভাৰে দুখ যদি তেওঁলোকে কণ্ট্ৰল কৰিবই নোৱাৰে তেতিয়া ড্ৰিংকছটো কৰিব নালাগে

পুৱাই মৃত্যু খাবলৈ ল'বলগীয়া হ'ল আৰু আমি সেই যিখন আচলতে বাহন যিখন বাহনত আচলতে বাহনে এই দুৰ্ঘটনা সংঘটিত কৰিলে সেই বাহনখন আমি দেখুৱাব বিচাৰিছোঁ এইখন বাহন আচলতে যিখন বাহনৰ আপোনাৰ দেখিছে এখন ডাম্পাৰ দেখিছে এইখন এই বাহন আৰু আমি বাহনখন দেখুৱাই আছোঁ সেইখন বাহনে আচলতে পুৱাই পাঁচ বজাত এইদৰে ঘটনা সংঘটিত কৰিলে যাৰ ফলত এগৰাকী মহিলা থিতাতে নিহত হ'বলগীয়া হ'ল আচলতে যি গ্ৰাম্যাঞ্চলৰ ভিতৰত এনেদৰে খুব তীব্ৰভাৱে বালি পৰিবাহী গাড়ীবিলাক যোৱাৰ কাৰণে এনেধৰণৰ ঘটনা সংঘটিত হোৱাৰ অভিযোগ উখাপন হৈছে এইবিলাক আচলতে অবৈধ যি বালি জাজি নদীৰ যি আচলতে অবৈধ বালি খনন খননৰ যি আচলতে দাম্পাৰ দূৰত্ম দূৰত্ম যে ৰাইজক অতিষ্ঠ কৰি তুলিছে আৰু তাৰ কৰোণ পৰিণতিৰ ফলত এনেদৰে ঘটনা সংঘটিত হ'ল তাক লৈ এতিয়া তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰাইজে ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে আচলতে এই বালি দাম্পাৰৰ পৰিবাহী যিবিলাক বালি পৰিবাহী ডাম্পাৰ কেনেদৰে নিয়ন্ত্ৰণ কৰিব তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে যিসমূহ আচলতে পৰিবহণ বিভাগে ৰাস্তাত গাড়ী ৰখাই আৰক্ষীয়ে ৰাস্তাত গাড়ী ৰখাই আচলতে বিভিন্ন কৰাৰ পিছত বিপৰীতে কিন্তু এইসমূহ যিসমূহ দূৰাত্ম কৰি আহিছে দামপাৰ সেইবিলাকৰ বিৰুদ্ধে আচলতে নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ নকৰাৰ অভিযোগ উখাপন হৈছে এনে সময়ত সময়ত আচলতে এই বালি পৰিবাহী ডাম্পাৰসমূহ কেনেদৰে নিয়ন্ত্ৰণ কৰিব বা এই বালি পৰিবাহী যিবিলাক ডাম্পাৰ কেনেদৰে আচলতে তেওঁলোকৰ বিৰুদ্ধে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিব ই অতিকৈ লক্ষণীয় হ'ব অহা যোৱাৰ কাৰণে এক নম্বৰ ল'ৰা ছোৱালী স্কুললৈ যোৱাৰ ল'ৰা ছোৱালীৰ কাৰণে মানে অসুবিধা হৈছে আৰু আজি এনেকুৱা যে হৈছে যে বেটেৰী গাড়ীত পঠিয়াবলগীয়া হৈছে ল'ৰা ছোৱালী গাড়ীৰ কাৰণেই ভয়ত ভয়তে হে হাঁহ হাঁহ ছাগলীটো মাৰিটো কোনটো কোনটো মানে হিচাপেই নাই কিমান হাঁহ ছাগলী মাৰি থৈছে হা সেইকাৰণে অকণমান এই আমাৰ হেৰিবিলাকে চাব লাগে আৰু আমাৰ দ্বিতীয়তে হ'ল কি যিটো এতিয়া ঘটনা হৈ গ'ল তেওঁ ল'ৰা আৰু ছোৱালী থাকি গৈছে হা তেওঁ এতিয়া এতিয়া হস্পিটেলত কয় কি হৈছে কি নাই হোৱা একো ধৰিব নোৱাৰে হা এতিয়ালৈকে খবৰ পোৱাই নাই যদি যদি কিবা এটা হৈ যায় কি ল'ৰা ছোৱালী আৰু ঘৰৰ মা দেউতাকক পোহপাল দিব লাগিব গাড়ী মালিকে এতিয়া ইমান গাঁৱৰ মাজত সুৰ মাজত এনেকুৱা এটা বালিঘাট দিয়াৰ কাৰণে আমি বহুতখিনি মানে দুখ অনুভৱ কৰিবলগীয়া হৈছে কাৰণ ল'ৰা ছোৱালী আজি স্কুললৈ গৈছে কিবা যদি একে তেনেকুৱা হৈয়ে আছে আৰু মানে ওলাবই নোৱাৰে তাৰমানে মই এতিয়া মই কামলৈ যাওঁ যোৱা আকৌ মাইকী মানুহক পঠিয়াই দিওঁ যে তুমি দ এখন এই জপনাখন চোৱাকৈ গাড়ী আহিছে নি সেই তেনেকুৱা চিষ্টেম হৈছে তাৰমানে আমাৰ মানে গাড়ীৰ কাৰণে বাদ দেই বাইক এখন লৈ যাবলৈ ভয় একদম এদিন মই গৈ থাকোতে কামলৈ গৈ থকা অৱস্থাত মানে গাড়ীখনে প্ৰথমটিহে মানে সেই তিনিআলিতে সেইদিনাও তেনেকুৱা হ'লে ইমান স্পীড আহে মানে কোনো ড্ৰাইভাৰ লাইচেঞ্চ আছে নে কি আছে নে সৰু সৰু ড্ৰাইভাৰ মানে চলাই আগতে আমাৰ ল'ৰা এটা তেনেকৈ মাৰিলে বালি কাঢ়িয়ে কিন্তু কোনেও গাটো নল'লে গম পাইছেনে এতিয়া নহ'ব প্ৰতিবাৰে এনেকৈ মাৰি থাকিলে হয়নে কোনেও সহ্য কৰি থাকিব আমি সহ্য কৰি থাকিব নোৱাৰোঁ নহয় এনেকুৱা কেছবোৰ সেইকাৰণে আমি মহিলা সমিতি ওলাই আহিছোঁ জাগি পিনি কাৰণ কেলৈ চবৰে সন্তানৰ মাক হয়নে সেইবাবে নহ'ব আচলতে ঘটনাটো এনেকুৱা হ'ল মানে চাই এই পাথৰটোত মানে খুন্দা মাৰি আহি গাড়ীখনে মানুহগৰাকী পত সময় গৈ আছিলে বৈ থাকোঁতে ৰং চাইডত এই টিঙত মাৰি চাইডত ৰৈ থাকোঁ মানুহগৰাকী মাৰি থৈ গুচি গৈছে মল্লিকা গৈ আমাৰ গাঁৱৰে অঁ কোৱা শুনিছো এতিয়া তাত মানে হেণ্ডিমেনে চলাইছে বুলি কৈছে এতিয়া বালি গাড়ীসকলৰ তেওঁলোকে এতিয়া ব্যৱসায় কৰিছে কিন্তু তেওঁলোকৰ এটা কণ্ট্ৰল থাকিব লাগে বোলে তহঁতি এনেকৈ গাড়ী বালি নিছ কিন্তু আমাৰ গাঁৱৰে মানুহ আমিও গাঁৱৰে তহঁতিও গাঁৱৰে গাঁৱৰ মানুহক মাজেদিয়ে গৈছে গতিকে গাড়ী তহঁতি লাহে লাহে চলাবি বা এইটো হেৰিয়ত চলাবি ইমান টাইমত আহিবি এটা কণ্ট্ৰল এটা থাকিব লাগে কোনো মানে মালিকৰো কণ্ট্ৰল নাই ড্ৰাইভাৰো কণ্ট্ৰল নাই আমাৰ ৰাইজৰো কণ্ট্ৰল নাইকিয়া তেনেকুৱা টাইপৰ হৈ পৰিছে এতিয়া এতিয়া মানে এটা সেইটো থাকিব লাগে এটা নিয়ম এটা বান্ধি ল'ব লাগে এতিয়া তেওঁতো এজন এগৰাকী জনা বুজা মানুহ চাইডেদি গৈ থকা তেনেকুৱা সেইটো এতিয়া আমাৰ ল'ৰা ছোৱালী আহিবলৈও ভয় হৈছে নিজৰ প্ৰতি নিজৰো একো মানে হেৰি নাইকিয়া হৈছে নিশ্চয় এটা নাইকিয়া হৈছে মানে বালি গাড়ীবোৰ ইমানেই মানে নিজৰ মই মতালি কোনো চলনৰ ওপৰত সিহঁতৰ কণ্ট্ৰল নাই এইবো ল'ৰা ছোৱালী আছে গৰু গাই গৰু গাই আছে বোলে কিবা আছে অকণমান লাহেকৈ যাব লাগে টাৰ্ণিংটোতো মানে এনেকুৱা স্পীডত ঘূৰাই সিহঁতি টাৰ্ণিং কেতিয়াবা মানে হেৰি কৰি যায় নহয় নিবলৈ বিচাৰে মানে কোনো সিহঁতক কণ্ট্ৰল নাই গাড়ীত যে ব্ৰেক আছেনে নাই এক্সেলৰ সিহঁতৰ কিবা কাম দিয়ে নে নিদিয়ে একো বহুত স্পীড মানে আৰু মানে এনেকুৱা হৈছে ভিতৰত কাঁহী বাতি যদি ধুই থয় নহয় সেইকেইটা কাঁহী বাতি আকৌ আপুনি ব্যৱহাৰ কৰিব নোৱাৰে নোধোৱাকৈ এনেকুৱা হৈ যায় মানে ওপৰত হালধীয়া চামুনি পৰে যায় কাপোৰ কানি ধুই পিনি আলনা থব নোৱাৰি গোটেই হালধীয়া চামুনি পোৱা যায় এনেকুৱাই ধূলি অৱস্থা নাই মানে এতিয়া মানুহৰ পানী চানী লাগি মাতে মোৰ মোৰ আচলতে ৰিয়েল মাতে এইটো নহয় এতিয়া পানী লাগে মোৰ ঘৰৰ দাঁতিতে এনেকুৱা হেৰি হৈছে মানে ধূলি হেৰিয়ত মই এতিয়া পানী লাগি মাতৰ অৱস্থাই নাই এনেকুৱা ল'ৰা ছোৱালী হয় ধূলি কাৰণে জ্বৰ হৈ দৰৱ খালেও পতককে ভাল নহয় হ'ব এনিটাই মানে আচলতে আমাৰ ৰাইজ খিনিও একত্ৰিত নহয় সেইটো কাৰণেও হেৰি হয় কোনো অকলশৰীয়াকে ওলাই গৈ পিনি ক'বলৈ সাহস নকৰে আৰু ৰাইজ খিনি একত্ৰিত হৈ পিনি মানে কিয় সেইটো এতিয়া ক'বলৈ মানে কিছুসকলে ভয় কৰে কিছুমানে নিজৰ কামৰ ব্যস্ততাৰ মাজত থাকি যায় তেনেকুৱাও হৈছে কিন্তু এতিয়া আমি ভাবিছো গোটেইখিনি ওলাই আহি অকণমান নিজৰ সেইটো কৰিব লাগিব বালি হেৰিসকলেও যদি পুলিচে কৈছে যে বন্ধ কৰিব নোৱাৰি ৰাইজক টেক্স দিহে কৈছে যদি তেনেকুৱাই বন্ধ কৰিব নোৱাৰে তেনেহ'লে বালি মহলৰ যিসকলে বালি মহল চলাই আছে তেওঁলোকে গাড়ীখন কণ্ট্ৰল কৰিব লাগিব যে তোমালোকে এইটো স্পীডত হেৰি কৰিছে আমাৰ লগত হয় আলোচনাত বহিব লাগিব নহলে তেওঁলোকে নিজে হলেও বহাটোতো আমাৰ লগত বহিব লাগিবই সেইটো কম্পালচৰি কাৰণ সম্পূৰ্ণ বালি গাড়ী বিলাকৰ দেই বালিৰ মানে গাড়ী হেৰিয়ৰ কাৰণেই